অবৈধভাৱে পাব বাংলাদেশৰ নাগৰিকে বৈধভাৱে কেনেকৈ পাব অবৈধভাৱে পাব সেইকাৰণে সকলো এতিয়া ধুবুৰী শালমাৰাত বিজেপিটো নাই কংগ্ৰেছ আছে UDF আছে গতিকে তেখেতসকলেও বাংলাদেশীৰ বিৰুদ্ধে থিয় হ'ব লাগে নহয় অসমৰতো 12খন জিলাৰ প্ৰায় বিস্তৃত এৰিয়াত বিজেপি নাই গতিকে আমিতো তাত একো কৰিব নোৱাৰোঁ সেইকাৰণে কংগ্ৰেছ দলেও বিদেশীৰ বিৰুদ্ধে থিয় হ'ব লাগে বা UDF দলেও থিয় হ'ব লাগে আপোনালোকেও গছপুলি ৰুইছে নাই বিচৰাৰ জাগাত বাংলাদেশী ক'ত আছে বিচাৰিব লাগে গতিকে আপোনালোকো পজিটিভ হ'ব লাগিব তেতিয়াহে কামবিলাক হ'বগৈ হয় নহয় গভৰ্ণমেণ্টে ভাল কাম কৰিলে ক'ত কি আছে বিচাৰা এইবিলাক চেষ্টা কৰাতকৈ দুই এটা ৰাইজৰ কাম কৰক শিলাদিত্যদেৱে এটা কথা ক'লে যে বাংলাদেশৰ নাগৰিকে ইতিমধ্যে ইয়াত নাগৰিকত্ব পাইছে এইটোতো ময়ে কৈ আছোঁ অবৈধভাৱে না ময়েতো কৈ আছোঁ পাই আছে অবৈধভাৱে বুলি না অবৈধভাৱে এইটো পাব বাংলাদেশৰ নাগৰিকে বৈধভাৱে কেনেকৈ পাব অবৈধভাৱে পাব সেইকাৰণে সকলো এতিয়া ধুবুৰী শালমাৰাত বিজেপিটো নাই কংগ্ৰেছ আছে UDF আছে গতিকে তেখেতসকলেও বাংলাদেশীৰ বিৰুদ্ধে থিয় হ'ব লাগে নহয় অসমৰতো 12খন জিলাৰ প্ৰায় বিস্তৃত এৰিয়াত বিজেপি নাই গতিকে আমিতো তাত একো কৰিব নোৱাৰোঁ সেইকাৰণে কংগ্ৰেছ দলেও বিদেশীৰ বিৰুদ্ধে থিয় হ'ব লাগে বা UDF দলেও থিয় হ'ব লাগে আপোনালোকেও গছপুলি ৰুইছে নাই বিচৰাৰ জাগাত বাংলাদেশী ক'ত আছে বিচাৰিব লাগে গতিকে আপোনালোকো পজিটিভ হ'ব লাগিব তেতিয়াহে কামবিলাক হ'বগৈ হয় নহয় গভৰ্ণমেণ্টে ভাল কাম কৰিলে ক'ত কি আছে বিচাৰা এইবিলাক চেষ্টা কৰাতকৈ দুই এটা ৰাইজৰ কাম কৰক